এগৰাকী কাঠমিস্ত্ৰীৰ কণ্ঠৰ যাদু তেওঁৰ কণ্ঠ শুনিলে আপুনিও হৈ পৰিব মন্ত্ৰমুগ্ধ সংগীতৰ আনুষ্ঠানিক শিক্ষা অবিহনে সুন্দৰ কণ্ঠৰে গাই গৈছে ভূপেন হাজৰিকা মহম্মদ ৰফি কিশোৰ কুমাৰ আদি মহান শিল্পীসকলৰ ইটোৰ পাছত ইটোকৈ কালজয়ী গীত পেছাত কাঠমিস্ত্ৰীৰ নাম মনসুৰ আলীৰ এই প্ৰতিভাই মুগ্ধ কৰিব আপোনাক বৃষ্টিৰ প্লাৱনানে যৌবন বাসনাৰ ঋক তুপকুল পূৰ্ণ কৰে উন্মত্ত বানে স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে নিৰ্জন স্তব্ধ তিমিৰৰ পাৰ ভাঙি উজ্জ্বল জীৱনৰ জোৱাৰানে অপৰূপ বাৰিষাৰ তৰংগ ৰাখিয়ে নাচে নৱ সৃষ্টিৰ গানে যৌবন বাসনাৰ ঋক তুপকুল পূৰ্ণ কৰে উন্মত্ত বানে স্নেহে আমাৰ শত শ্ৰাৱণৰ এইটো মই মোবাইলত শুনি শুনি শিকিছোঁ আৰু মই সৰুৰে পৰাই মোৰ এইটো প্ৰতিভা আছিল যে মই এজন শিল্পী হ'ম বুলি কিন্তু মই কোনো ধৰণৰ আনুষ্ঠানিক সহায় নোপোৱাৰ কাৰণে মই এই পদভ্ৰষ্ট হৈ আছোঁ গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে মই ভাবিছোঁ যে দুই এটা গান গাম আৰু মানুহৰ মাজত যাতে অন্তৰ জয় কৰিব পাৰোঁ তেনেকুৱা এটা প্ৰচেষ্টা ল'ম মই শ্বিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰতৰ সোঁৱৰণি সোণালী শ্বিলঙৰে গধূলি ৰঙীন বজাৰ পাৰ হৈ হৈ সুদাকৈ ভৰিৰে দুবৰি গছকি গৈ সৰু সৰু জিৰি জিৰিয়া নিজৰাৰ পাৰতে হাঁহি হাঁহি তুমিয়ে মই সিদিনা পৰিব যে খুজিছিলোঁ পিছলি শ্বিলঙৰে গধূলি